তো হ্যালো ফ্রেন্ডস, আজি আমি এই ভিডিওটা জানিম যে মোবাইল ফোনেৰে আমি কেনেদৰে এটা ভাল ইউটিউব থাম্বনেল বনাব পাৰোঁ। তো বলক ভিডিওটো আৰম্ভ কৰোঁ। তো আপোনাৰ ইউটিউব থাম্বনেল এটা বনাবৰ হ'লে আপোনাৰ মোবাইলটোত পিক্সেল লেব বুলি এটা সফটৱেৰ আছে, আপুনি গৈ প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। সেইটো থাকিব লাগিব। আপোনালোকে পিক্সেল লেবত অন হয় প্ৰথমতে আপুনি এনেকুৱা এখন পেজ দেখা পাব আৰু তলফালে চাব আপোনাৰ এনেকুৱা ধৰণৰ এটা থাকিব। আপুনি তাত ক্লিক কৰি যেটো আপোনাৰ কালাৰ বুলি লিখা আছে ইয়াতে তাত গৈ আপুনি আপোনাৰ যেটো ৱালপেপাৰ থাকিব, যেটো আপোনাৰ থাম্বনেলটো থাকিব, তাৰ কালাৰখিনি চেঞ্জ কৰিব। তো বলক মই এটা কালাৰ দি আছোঁ। এইটো ধৰা মই হোৱাইট কালাৰৰ কৰিলোঁ, বগা ৰঙৰ। এইটোতো একেবাৰে বগা নহয়, ধৰ গেৰুৱা। তাৰপিছত আপোনালোকে ওপৰৰ ফালে চাব এটা 3 ডট বুলি দিয়া আছে। তো আপোনালোকে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে অলপ তলফালে চাব, তাত ইমেজ সাইজ বুলি লিখা আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেদৰে এখন পেজ আহিব। তাত কাস্টম বুলি লিখা আছে। কাস্টমত আপোনালোকে এনেকৈ লিখা থাকিব, তাত ক্লিক কৰি দি য'ত ইউটিউব থাম্বনেল বুলি লিখা আছে তাত ক্লিক কৰি দিয়ক আৰু ওকে কৰি দিয়ক। এতিয়া আপোনাৰ যেটো পেজ হ'ল সেইটো ইউটিউব থাম্বনেলৰ মাপৰ হ'ল। এতিয়া আপোনালোকে মিডিলত চাও নিউ টেক্সট বুলি লিখা আছে, এইটো আপোনালোকে ইয়াৰ পৰা ডিলিট কৰি দিব পাৰে। পিছত যদি আপোনাৰ প্ৰয়োজন হয় তেন্তে আপুনি লিখিব পাৰে। এইটো ডিলিট কৰাৰ কাৰণে আপোনালোকৰ ওপৰৰ ফালে চাব, ইয়াতে ডিলিট অপশ্যন বুলি দিয়া আছে, তাত ক্লিক কৰি দিলে হৈ গ'ল আৰু ওকে কৰি দিয়ক। আপোনাৰ নিউ টেক্সট যেটো সেইটো ডিলিট হৈ গ'ল। এতিয়া আপোনালোকে তলৰ ফালে চাওক, ইয়াত মিডিলত এনেকুৱা এটা শেপ দিয়া আছে, তাত ক্লিক কৰি দিয়ক। দিয়াৰ পিছত ইয়াত চাওক ষ্ট্ৰেক, ইম্পোৰ্ট, ড্ৰয়িং, শ্বপছ, বেজাৰ আৰু আপোনালোকে যদি কিবা ড্ৰয়িং কৰিব বিচাৰে ইয়াত কৰিব পাৰিব। ইয়াত যেটো শেপ বুলি লিখা আছে মই তাত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত মই এটা শেপ ল'ম। ইয়াতে চাওক আপোনালোকে ইয়াত ক্লিক কৰি শেপ কালাৰ শেপ সাইজখিনি আপোনালোকে চেঞ্জ কৰিব পাৰে। তো মই ইয়াত ক্লিক কৰিছোঁ আৰু এইটো শেপ ল'লোঁ। তাৰপিছত তলৰ ফালে অলপ স্ক্ৰল ডাউন কৰিলে আপোনালোকে কালাৰ বুলি লিখা পাব। আপুনি আপোনাৰ ইচ্ছামতে শেপ কালাৰটো চেঞ্জ কৰিব পাৰে। তো মই ৰেড কৰি দিলোঁ, ওকে কৰিলোঁ। এতিয়া যেটো এইটো চিন আছে এৰ', তাত এনেকুৱাকৈ অলপ ঘূৰাই দিলোঁ। ঘূৰাই দিয়াৰ পিছত মই এইটো ওপৰৰ ফালে লৈ গৈ ইয়াতে দিলোঁ, এই সাইডটো দিয়াৰ পিছত যিকোনো এখন ঠাইত ক্লিক কৰিলে হ'ল সেইটো। এতিয়া নেক্সট এটা শেপ ল'ম মই। এইটোৰ সাইজটো মই চেঞ্জ কৰিম। ধৰা এইটো ল'লোঁ। লোৱাৰ পিছত মই আকৌ সেম আগৰ দৰে স্ক্ৰল ডাউন কৰিলোঁ আৰু কালাৰখিনি ব্লাক কৰি দিলোঁ। দিয়াৰ পিছত মই এনেকুৱাকৈ আনি ইফালে লগাই দিম। এইটো দিয়াৰ পিছত মই আকৌ এটা শেপ ল'ম। ইয়াৰ কালাৰখিনি মই এইটো ল'ম আৰু কালাৰখিনি মই ইয়াত মই গ্ৰীণ কালাৰ বা বেলেগ গ্ৰীণ কালাৰে দিছোঁ। দিয়াৰ পিছত এইটো সাইজটো অলপ ডাঙৰ কৰিম আৰু এই ওপৰৰ ফালে দি দিলোঁ। চাওক যেটো থাম্বনেল হ'ব তাৰ ষ্টাইলটো বহুতখিনি আপগ্ৰেড হৈ গ'ল। তাৰপিছত মই যদি ইয়াত ইমেজ দিব বিচাৰোঁ তেন্তে মই ওপৰৰ ফালে প্লাছ বুলি এটা আইকন আছে, তাত ক্লিক কৰি দিম। দিয়াৰ পিছত ইয়াত চাওক আপুনি যদি টেক্সট দিব বিচাৰে, ওপৰত টেক্সট, কাৰেণ্ট ডেট যেটো আছে এইটো ইয়াত ষ্ট্ৰাইক দিব বিচাৰিলে কিবা ষ্টিকাৰ দিব পাৰে, শেপছ দিব পাৰে, গেলাৰী মানে আপোনাৰ ফটো চটো লগাব পাৰে, তাৰপিছত কিবা ড্ৰ কৰিব পাৰে। তো মই ফ্ৰম গেলাৰীৰ পৰা এটা পিকচাৰ ল'ম, পিকচাৰ দিম। ইয়াতে ফ্ৰম গেলাৰীত ক্লিক কৰিলোঁ। এইটো ডাইৰেক্ট আমাক ৰিডাইৰেক্ট কৰি দিব আপোনাৰ ফাইল মেনেজাৰলৈ। আৰু মই এই ফটোটো সিলেক্ট কৰিলোঁ আৰু ইয়াতে চাওক তলৰ ফালে 14 চিন বুলি দিয়া আছে, তাত ক্লিক কৰি দিলে ফটোখিনি ইয়াত আহি গ'ল। তো মই এইটো ফটোখিনি ইয়াতে লগাই দিলোঁ। তাৰপিছত যদি কিবা টেক্সট দিব বিচাৰোঁ তেন্তে ওপৰৰ ফালে আকৌ প্লাছ চিনটোত ক্লিক কৰিম। ইয়াত টেক্সট বুলি যেটো অপশ্যন আছে তাত ক্লিক কৰি দিম আৰু টেক্সটখিনি দিম। টেক্সট যেটো আহিছে ইয়াতে নিউ টেক্সট বুলি লিখা আহিছে ওপৰৰ ফালে চাওক। এইটো মই ইফালে অলপ আনিম। আনাৰ পিছত নিউ টেক্সট বুলি য'ত লিখা আছে তাত দুবাৰ ক্লিক কৰি দিলে আপোনাৰ এনেকুৱা এখন পেজ খোল খাব। আপুনি ইয়াত লিখিব পাৰে, যেনে মই লিখিলোঁ মোবাইলৰে ইউটিউব
থাম্বনেইল কেনেকৈ বনাব পাৰি তাৰপিছত ওকে ক্লিক কৰি দিলোঁ। ইয়াত এনেকুৱাকৈ আহিব। আপুনি ইয়াৰ পিছত আপোনালোকে তলৰ ফালে চাব যিটো এ বুলি এনেকুৱা এটা এলফাবেট দি আছে, তাত ক্লিক কৰক। তাত ক্লিক কৰাৰ পিছত আপোনালোকৰ আখৰত যদি কিবা ভুল হৈ থাকে তেন্তে আপোনালোকে ইয়াত এডিটত ক্লিক কৰি আখৰখিনি ঠিক কৰিব পাৰে। মোৰ কোনো ধৰণৰ ভুল নাই, তেন্তে মই ইয়াত ক্লিক নকৰোঁ। তাৰপিছত আপোনালোকে এইফালে স্ক্ৰল কৰি যাব। আপোনাৰ টেক্সট কালাৰ বুলি এনেকুৱা দিয়ে থাকিব কালাৰ, এইটো হ'ল আপোনাৰ টেক্সটৰ কালাৰ। আপুনি ইয়াত ক্লিক কৰি আপোনাৰ টেক্সটৰ কালাৰ চেঞ্জ কৰিব পাৰে, ৰঙা নীলা যিটো মন যায়। মই ধৰা এটা কৰোঁ আৰু ইয়াত ৰাইট চিন ক্লিক কৰি দিয়ক। তাৰপিছত আপোনালোকে টেক্সটৰ বুলি দিয়া আছে, যদি দিব পাৰে ব্লেক ৰঙৰ কালাৰখিনি তেন্তে দিব পাৰে। ইয়াৰ পিছত আপোনালোকে ৰোটেট কৰিব পাৰে, মাৰ্কছ দিব পাৰে, এপাচিটি কৰিব পাৰে। তাৰপিছত ইফালে আপোনাৰ মেইন যিটো সেইখিনি মই কৈ দিছোঁ। ইফালে চাব আপোনালোকে ফন্ট বুলি লিখা আছে, ইয়াতে ফন্ট। তো আপোনালোকে ফন্ট ক্লিক কৰি দিয়ক আৰু ইয়াত বিভিন্ন ধৰণৰ ফন্ট আপোনালোকে দেখিব পাব। আপোনাক যিটো ভাল লাগে সেইটো দি দিয়ক। ধৰা মই এইটো এটা দি দিলোঁ। ইয়াৰ পিছত আপোনালোকে ফন্ট ষ্টাইল বুলি দিয়া আছে, ফন্ট ষ্টাইলটো দিব পাৰে। ধৰা আপোনালোকে ফন্টৰ যিটো ষ্টাইল আছে সেইটো এনেকুৱাকৈ চেঞ্জ কৰি দিব পাৰে, তো মই নিদিওঁ। ইয়াৰ পিছত আপোনালোকে কাৰ্ভ বুলি লিখা আছে, তাত ক্লিক কৰি দিয়ক। দিয়াৰ পিছত যদি আপোনাৰ আখৰবিলাক এনেকৈ বেকা কৰিব বিচাৰে তেন্তে এনেকৈ দিব পাৰে, তো মই নিদিওঁ। তো মই এইটো অলপমান সৰু কৰি লৈছোঁ, চাওক। ইয়াৰ পিছত আপোনালোকে যদি টেক্সট বেকগ্ৰাউণ্ড কিবা দিব পাৰে তেন্তে ইয়াতে ক্লিক কৰি টেক্সটৰ বেকগ্ৰাউণ্ডটো অন কৰি দিব পাৰে। এই ৰঙা নীলা যেনেকুৱা কৰিব বিচাৰে এনেকুৱাকৈ। তো মই ইয়াত কোনো ধৰণৰ টেক্সট বেকগ্ৰাউণ্ড নিদিওঁ। ইয়াৰ পিছত আপোনালোকে ষ্ট্ৰক এনেকৈ দিব পাৰে, অন কৰি দিয়ক। তাৰপিছত চাব শ্বেডো বুলি দিয়া আছে, এইটো অন কৰি দিব পাৰে। ইয়াৰ পিছত আপোনালোকৰ 3D ৰোটেট এনেকুৱাকৈ বেকা কৰিব পাৰে, এনেকুৱা বেকা কৰিব পাৰে, তো মই নকৰোঁ। তো আৰু শেষত আপুনি যেতিয়া ফটোটো ছেভ কৰিব বিচাৰে তেন্তে ওপৰৰ ফালে চাব এনেকুৱাকৈ দিয়া থাকিব। আপোনালোকে তাত ক্লিক কৰি দিয়ক আৰু ছেভ এজ ইমেজ বুলি দিয়া আছে, তাত ক্লিক কৰি দিয়ক। তাত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত চাওক কাষ্টম বুলি লিখা আছে, তো আপোনালোকে তাত ক্লিক কৰি দি আল্ট্ৰা, ভেৰি হাই, মিডিয়াম, ল' আপুনি যিটো কেপাচিটিত আপোনাৰ ফটোটো ছেভ কৰিব বিচাৰে সেইটোত ক্লিক কৰি দিয়ক। তো মই আল্ট্ৰা মোডত চিলেক্ট কৰিম আৰু ইয়াত ক্লিক কৰি মই ছেভ এজ গেলাৰীত ক্লিক কৰি দিম। তো আমাৰ ফটোটো সম্পূৰ্ণলৈকে আপোনাৰ মেমৰি ছেভ হৈ যাব। তো দোস্ত আপোনালোকে এনেকুৱাকৈ এটা ইউটিউব থাম্বনেইল মোবাইলতে বনাই ল'ব পাৰে। তো আজিৰ ভিডিঅ'টোত এইখিনিতে। আপোনালোকক যদি ভাল লাগি থাকে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো ধন্যবাদ।